Hello everyone, মোৰ অন্য এটা ভিডিঅলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে, সুস্থ আছে আৰু মোৰো ভালে। আৰু আজিৰ ভিডিঅটো ফুলৰ পৰা ষ্টাৰ্ট কৰিলোঁ, কিয়নো ফুলবোৰ ফুলি থাকিলে চাই বহুত ভাল লাগে আৰু সেইকাৰণে ভাবিলোঁ কিনো ফুল ফুলি আছে আপোনালোকক দেখুৱাওঁ। আৰু এইকেইজোপা মানে ফুলি থকা ফুলৰ ভিডিঅ' দিলোঁ। আৰু আজি যিহেতু মোৰ বাৰ্থডে আৰু কলেজ যাওঁ কি কৰোঁ দেখুৱাম আপোনালোকক। ভিডিঅ'টো একেলগে চাই থাকিব, যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ইয়াৰ পৰিৱেশটো চাওকচোন ইমানেই ধুনীয়া আৰু চাৰিওফালে গ্ৰীণ গ্ৰীণ ভাল লাগিলে গৈও। আৰু ইয়াৰ নামটো হৈছে ছেভেন ছিষ্টাৰ, গৈ চাব পাৰে, বহুত মানে পৰিৱেশটো ভাল লগা হয়। আৰু ওপৰৰ এডোখৰ ডেকৰেশ্যন কৰিছে টুকুৰি দি। আৰু এতিয়া দেখুৱাম বাহিৰৰ পৰিৱেশটো। এয়া ডাঙৰ বৌ আৰু সৰু বৌ আৰু বেটি, আমি গোটেইখিনিয়ে মিলিয়ে ডেকৰেশ্যনটো কৰিলোঁ। দেখুৱাম বাৰু আপোনালোকক, চাই থাকিব ভিডিঅ'টো। কেনেকুৱা লাগিছে কওক, মজা লাগিছে মজা। কেকটো কেনেকুৱা লাগিছে কওক, ফাৰ্ষ্ট কেক বনাইছোঁ, মজা। কেকটো বনাইছে মা আৰু ভনীয়ে মিলি, নামটো লিখিছে। আৰু ডেকৰেশ্যনটো দেখুৱাম ৰ'ব, ইমান ধুনীয়াকৈ কৰিছে বৌহাতী ভনীহাতী চব মিলি। এয়া ডেকৰেশ্যন কৰিছে ইহঁতি। আৰু এয়া বৌ, এয়া সৰু বৌ, এয়া ডাঙৰ বৌ, এয়া আমাৰ পোৱালি। কোনো হাই দি দিয়া, ইমান ধুনীয়াকৈ তেওঁলোকে ডেকৰেশ্যন কৰিছে। এই আমাৰ ভাইটি, ভিডিঅ' কৰিব মনা কৰি আছিলে মই। কেক আৰু লগতে বিস্কুটৰ প্লেট এটা দি দিছোঁ আৰু গকুল দি
দিম তেওঁলোকৰ পোৱালিকেইটাক দিবলৈ, লগতে বেলুন ধৰি দিছিলোঁ সিহঁতৰ কাৰণে, বেলুনো দি দিম কাৰণ লগৰ আছিলে আইচক্ৰিম কেক খাই ভাল পায় আৰু লগতে বেলুনটো ভাল পায়, সেইকাৰণে তেওঁলোকৰ কাৰণে দি পঠিয়াওঁ। আৰু এইটো নিউ ফোন ল'লোঁ, হ'ল কেইদিনমান, বাৰ্থডে বুলি লোৱা নহয়, ভিডিঅ'টোহে এতিয়া দিছোঁ। এতিয়া আমি যাব ওলাইছোঁ বিয়ালৈ। আৰু বাৰ্থডেতে তোলা কেইখনমান ফটো দিলোঁ। এয়া ভাইটি আৰু মই, এয়া ভণ্টি, এয়াও ভাইটি, আৰু এয়া মাহী, সৰু মাহী হয়, আৰু এয়া কেকা, সৰু কেকা, আৰু এয়া কেকা আৰু বৌ লগত, আৰু এয়া মা আৰু মই, এয়া ডাঙৰ কেকা, আৰু এয়া মা, কেকা, বৌ, মাহীহঁত, ভাইটি, ভনী। এখন মোৰ ছিংগল ফটো এখন তুলিছিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।